আকৌ গুৱাহাটীত নিৰ্মাণ হ'ব উৰণীয়া হেতু। এইবাৰ ৰিজাৰ্ভ বেংকৰ পৰা বামনি মৈদামলৈ নিৰ্মাণ হ'ব উৰণ হেতু। আৰম্ভ হৈছে উৰণ হেতু নিৰ্মাণৰ প্ৰাৰম্ভিক কাম-কাজ। গুৱাহাটী মহানগৰীত প্ৰদূষণ মুক্ত কৰাৰ বাবে চৰকাৰখনে নিৰ্দেশ দিছিল গছপুলি ৰোপণৰ বাবে। কিন্তু গুৱাহাটী মহানগৰীত এতিয়া উৰণ সেতুসমূহ নিৰ্মাণ কৰি থকাৰ বাবে যিসমূহ বৃহৎ গছ আছে গছসমূহ কাটি পেলাই দিয়া হৈছে। যিহেতু বামুনি মৈদামৰ পৰা ৰিজাৰ্ভ বেংকলৈ এখন উৰণ সেতু নিৰ্মাণ হ'ব নতুনকৈ, সেয়েহে দীঘলী পুখুৰী পাৰৰ আৰু যি এই পথটো পদপথত বৃহৎ বৃহৎ গছসমূহ আছে সেইসমূহ সম্পূৰ্ণভাৱে কাটি দিয়া হ'ব। সেউজ আৱৰণ আঁতৰাই কংক্ৰিটেৰে ঢাকিব মহানগৰ। উন্নয়নৰ নামত প্ৰকাশে ধ্বংসৰ প্ৰকৃতি। গুৱাহাটী ৰিজাৰ্ভ বেংকৰ সমীপৰ পৰা বামুনি মৈদামলৈ হ'ব নতুন উৰণ সেতু। উৰণ সেতুখনৰ প্ৰাথমিক বহন ক্ষমতা পৰীক্ষাৰ কাম কাজ ইতিমধ্যে আৰম্ভ হৈছে। বিশেষজ্ঞৰ দলে এই সেতুখনৰ প্ৰাথমিক বহন ক্ষমতাৰ কাম কাজ মণিৰাম দেৱান পথৰ চানমাৰীস্থিত জলসিঞ্চন বিভাগৰ মুখ্য অভিযন্তাৰ কাৰ্যালয়ৰ সন্মুখত আৰম্ভ কৰা পৰিলক্ষিত হৈছে। ইয়াৰ বাবে উক্ত কাৰ্যালয়ৰ সন্মুখৰ পথৰ মাজভাগ টিটপাতেৰে ঘেৰি দিয়া হৈছে। এই পৰীক্ষাৰ পাছতে উৰণ সেতুখনৰ নিৰ্মাণৰ কাম কাজ আৰম্ভ হোৱাৰ আশা প্ৰকাশ মুখ্যমন্ত্ৰীৰ। পিছে উৰণ সেতু নিৰ্মাণক লৈ সন্তুষ্ট নহয় একাংশ নাগৰিক। উৰণ সেতু নিৰ্মাণক লৈ কাটি পেলোৱা হ'ব বৃহৎ পৰিমাণৰ ভিন্ন প্ৰজাতিৰ গছ। বিদেশৰ দৰে উচ্চ টেকনলজি ব্যৱহাৰ কৰি গছ বচাই উন্নয়নমূলক কাম কৰিবলৈ চৰকাৰক আহ্বান। কিন্তু আমাৰ আপত্তি এটাই আছে যে উৰণীয়া সেতুৰ নিৰ্মাণৰ নামত শ শ গছ কাটি যি আমাৰ পৰিৱেশ নষ্ট কৰিবলৈ ওলাইছে সেই কথাক আমি কেতিয়াও সমৰ্থন নজনাওঁ। যে বিদেশত যিদৰে খুব উচ্চ পৰ্যায়ৰ টেকন'লজি তেওঁলোকে ব্যৱহাৰ কৰি গছসমূহ ৰক্ষা কৰি তেনেকৈ তেওঁলোকে সদায় দলং নিৰ্মাণ কৰি আহিছে। তেনেকুৱা ধৰণৰ টেকন'লজি ইউজ কৰি গছখিনি যদি ৰক্ষা কৰিব পাৰে তেনেহ'লে তেওঁলোকে উৰণীয়া সেতু নিৰ্মাণ কৰক। প্ৰদূষণ মুক্ত কৰাৰ নামত চৰকাৰে ৰোপণ কৰিব দিছে গছ, কিন্তু চৰকাৰখনেই খুদ উন্নয়নৰ নামত এফালৰ পৰা কাটি তহিলং কৰিছে গছ গছনি। গছ নকটাকৈ উৰণ সেতু নিৰ্মাণ কৰাৰ অনুৰোধ একাংশৰ। মধে মধে গছ কটাটো সেইটো দুখজনক, আৰু যিহেতু বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ উত্তৰণৰ চৰম পৰ্যায়ত আছে আমি অনুৰোধ কৰিম চৰকাৰ প্ৰশাসনক যে তেখেতসকলে উন্নয়ন কৰক। আমাৰ তাত কোনো ক'বলগীয়া নাই, বাকীৰ চিন্তাও কৰে, কিন্তু গছখিনি কটাৰ আমি বিৰোধিতা কৰিছোঁ। জালুকবাৰীৰ পৰা খানাপুৰলৈ পথ বহলীকৰণৰ নামত কাটি পেলোৱা হৈছিল 7000 গছ। জুৰুদৰ উৰণ সেতু নিৰ্মাণৰ নামত সেই অঞ্চলৰ কটা হৈছিল বৃহৎ বৃহৎ গছ। পৰিৱেশ ধ্বংস কৰি এয়া কিহৰ উন্নয়ন? ইখনৰ পাছত সিখন উৰণ সেতু গুৱাহাটীত নিৰ্মাণ হৈছে, ঠিকেই আছে। পিছে উৰণ সেতুৰ নামত গছ কটা কোনোপধ্যে গ্ৰহণযোগ্য নহয়। কেমেৰাত বিজয়লক্ষ্মীৰ সহযোগত কৰবী ডেকা, ৰিপৰ্ট প্ৰাগ নিউজ।